ভাৰতৰ সৰু সৰু চহৰৰ পৰা যিদৰে ডাঙৰ ডাঙৰ খেলুৱৈ ওলাই আহিছে ভাৰতীয় ক্ৰিকেট দললৈ, সেইদৰে এদিন অসমতো জন্ম হ'ব এজন ভাল খেলুৱৈ। হয়, নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মই অনুপমে আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম আপুনি অসম ক্ৰিকেট দলৰ হৈ কেনেকৈ খেলিব, ৰঞ্জী ট্ৰফী খেলিবলৈ আপুনি কেনেকৈ সুযোগ পাব, এই সকলোবোৰ কথা আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি লওক, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন লাভ কৰিবৰ বাবে। লগতে ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব। তেনেহ'লে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে যদি এজন ভাল খেলুৱৈ হ'ব খুজিছে, অসম ক্ৰিকেট দলৰ হৈ খেলিব বিচাৰিছে, তেনেহ'লে আপোনালোকে প্ৰথমে এখন ক্ৰিকেট একাডেমি জইন কৰিব লাগিব। আমাৰ অসমত বহুকেইখন ক্ৰিকেট একাডেমি আছে, যেনে গুৱাহাটী ক্ৰিকেট একাডেমি, বৰ্ষাপাৰা ক্ৰিকেট একাডেমি, শোণিতপুৰ ক্ৰিকেট একাডেমি আৰু বহুকেইখন ক্ৰিকেট একাডেমি আছে। ইয়াৰে কোনোবা এখনত আপোনালোকে জইন কৰি আপোনাৰ প্ৰতিভাসমূহ সকলোৰে আগত দেখুৱাব লাগিব। তাৰপাছত আপোনাক ক্ৰিকেট একাডেমিৰ দললৈ ছিলেকশ্যন কৰা হ'ব। যদি আপুনি তাত বহুত ভাল প্ৰদৰ্শন কৰে, তেতিয়া আপোনাক লোকেল টুৰ্ণামেণ্টসমূহ খেলিবলৈ দিয়া হ'ব। তাৰপাছত আপুনি এখাপ এখাপকৈ ডিষ্ট্ৰিক্ট পৰ্যায়ত, ইণ্টাৰ ডিষ্ট্ৰিক্ট পৰ্যায়ত, এই দুয়োটা পৰ্যায়তে আপুনি ভাল প্ৰদৰ্শন কৰিলে আপোনাক ত্ৰিশজনীয়া এটা দললৈ ছিলেকশ্যন কৰা হ'ব। আৰু ইয়াৰ পৰা 15জন খেলুৱৈকহে ৰঞ্জী ট্ৰফী খেলিবলৈ সুযোগ দিব, বাকী 15জনে দলৰ পৰা বাহিৰ হ'ব। কিন্তু এতিয়া প্ৰশ্ন হৈছে যে কোনখন ক্ৰিকেট একাডেমিত আপুনি জইন কৰিলে আপোনাৰ অসম ক্ৰিকেট দলত স্থান পোৱাৰ সম্ভাৱনা অলপ বেছি হয়। ইয়াৰ উত্তৰটো হৈছে গুৱাহাটী ক্ৰিকেট একাডেমি আৰু বৰ্ষাপাৰা ক্ৰিকেট একাডেমি। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।